মানুহজনে পত্নীৰ বাবে কিনিছিল এটা মোবাইল। মই মানুহজনীৰ কাৰণে এটা মোবাইল কিনিবলৈ আহিছিলোঁ। মোবাইল কিনি তেওঁ উপহাৰ হিচাপে পালে 25 গ্ৰামৰ সোণৰ মুদ্ৰা। মোবাইল ললোঁ আৰু তেতিয়া লকি ড্ৰ আছে বুলি কৈছিলে, লকি ড্ৰত মই এইটো 25 গ্ৰামৰ সোণ পালোঁ। এতিয়া এইটো সোণা মই পালোঁ, হেৰি এইটো 25 গ্ৰাম। সোণৰ মুদ্ৰা লাভ কৰি সুখী এতিয়া পৰিয়ালটো। শ্বেৰ বাহাদুৰ থাপা নামৰ লোকজনে যোৱা এপ্ৰিল মাহতে 11,000 টকীয়া এটা MI মোবাইল ক্ৰয় কৰিছিল পৰি হোৱাটছৰ পৰা। আমাৰ ইয়াত এপ্ৰিল মাহত তেখেতে মোবাইল এটা কিনিছিলে, MI কোম্পানীৰ Redmi 13C 5G মোবাইল হয়, 11,000 দাম আছিলে। পৰি হোৱাটছৰ পৰা এটা মোবাইল কিনিছিলে। সেই সময়তে MI কোম্পানীৰ ফালৰ পৰা বিহু উপলক্ষে চলি আছিল লাকি ড্ৰ। তেতিয়া লাকি ড্ৰ চলি আছে MI ফালৰ পৰা, তো আমাৰ গোটেই অসমৰ ভিতৰত এই লাকি ড্ৰটো হৈ আছিলে। সেই লাকি ড্ৰত সমগ্ৰ অসমৰ ভিতৰতে উইনাৰ হ'বলৈ সক্ষম হ'ল সাৱতীৰ এই লোকজন। মই অসমৰ ভিতৰত সেইটো লাকি ড্ৰটো এই 25 গ্ৰাম সোণাটো কইনটো পালোঁ, ভাল লাগিলে আৰু। আজি উত্তৰ লখিমপুৰৰ পৰি হোৱাটছৰ পৰা আনুষ্ঠানিকভাৱে তেওঁক প্ৰদান কৰে এই 25 গ্ৰামৰ সোণৰ মুদ্ৰাটো। তেখেতৰ যিটো মোবাইলৰ IMEI নাম্বাৰ থাকে, এই IMEI নাম্বাৰটো আমাৰ কোম্পানীৰ ফালৰ পৰা এইটো লটাৰী টাইপৰ এটা হয়। তেখেতৰে IMEI নাম্বাৰটো এইটো আহিলে, অহাৰ পাছত তেখেতৰ নামত এটা লটাৰী মেছেজ আহিলে যে আপুনি লাকি ড্ৰ হ'ল। তেখেতে আমাক মেছেজত যোগাযোগ কৰিছে, আমি ক'লোঁ ঠিক আছে আমি কোম্পানীক জনাওঁ কথাটো। তো কোম্পানীক জনোৱাৰ পিছত আমাক ক'লে যে তেখেতে উইনাৰ হ'ল, যিটো লাকি ড্ৰ বাম্পাৰ হৈ আছিলে 25 গ্ৰাম গোল্ডৰ যিটো ই আছিলে তেখেতে পালে, বাম্পাৰ এটাই আছিলে গোটেই অসমৰ ভিতৰত। তো আমি তেখেতক মাতিলোঁ যে আমি পৰিয়ছৰ পৰা ফোন কৰিছোঁ, আপুনি যিটো লাকি ড্ৰপ হৈছিলে আপুনি পালে 25 গ্ৰাম গোল্ডটো, তো আমাৰ ইয়াত আহিব, আজি ডেটটো দিয়া আছিলে। তো কোম্পানীৰ ফালৰ পৰা মানুহ অহাৰ পিছত তেখেতক আমি হেণ্ড অভাৰ কৰিলোঁ 25 গ্ৰাম গোল্ডটো পৰিয়ছৰ পৰা। তেখেতে এতিয়া সুখী আৰু পাই পিনয় পুনৰ মুদ্ৰা লাভ কৰি এতিয়া পৰি হোৱাটছক ধন্যবাদ জনালে পৰিয়ালে। বহুত ভাল পাইছোঁ, মানে দেউতাই পাইছে, মা ভাগৰ কাৰণে, মোৰ দেউতা মানে মা ভাগৰ কাৰণে কিনিছিলে। এতিয়া মা ভাগৰো কপাল ভাল, দেউতাৰো ভাল, মানে আমাৰো ভাল, মানে আমাৰ ঘৰৰ কাৰণে চবৰ কাৰণে ভাল। আহিব আৰু চবেই, এই আমাৰ পৰিবাস্কৰ দোকানত চবেই আহিব। আমাৰ নৰ্থ লখিমপুৰৰ হয়, এই বিশালৰ সন্মুখতে আছে আমাৰ ইয়াত। 11,000 মোবাইল লৈ কিনি মানে 25 গ্ৰামমানো পালোঁ আৰু, বহুত ভাল লাগিছে। ব্যুৰো ৰিপৰ্ট, লখিমপুৰ টুডে'।